পুনেত ৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া দুহেজাৰ বাইছ তেইছ বৰ্ষৰ বিজ্ঞান প্ৰদশনীত অংশগ্ৰহণৰ বাবে উত্তৰ পূৰ্বাঞ্চলৰ পৰা দুগৰাকী ছাত্ৰ নিৰ্বাচিত হৈছে বঙাইগাঁও জিলাৰ বঙাইগাঁও নেতাজী হিন্দী এম ই বিদ্যাপীঠৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ আয়ুষ ৰায় আৰু ৰাহুল কুমাৰে বিজ্ঞান প্ৰদশনীত অংশগ্ৰহণ কৰিব উল্লেখযোগ্য যে ভাৰতবৰ্ষৰ মুঠ তিনি হাজাৰখন বিদ্যালয়ৰ ভিতৰত নিৰ্বাচিত পঞ্চাছখন বিদ্যালয়ৰ প্ৰতিখনৰৰে পৰা দুজনকৈ শিক্ষাৰ্থী বাছনি কৰা হয় সেইসমূহৰ ভিতৰত উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ বঙাইগাঁৱৰ বিদ্যালয়খনে এই যোগ্যতা অৰ্জন কৰে का नाम गौरव करके लाना चाहते हैं और लाएंगे भी इसके लिए हम अपना बेस्ट से बेस्ट देना चाहेंगे और असम का नाम ऊपर करेंगे स्टेम और जो प्रोग्राम आसे पुणे एबारुण रखा तो आमार विद्यालय नर्थईटरपर दो स्टूडेंटे सिलेक्शन पाइसे हिंते हल आयुष कुमार क्लास एट और राहुल कुमार क्लास एट এই দুইজন ষ্টুডেণ্টৰ লগত আমাৰ গাইড টিচাৰ হিচাপে আমাৰ আনচাৰ ইচাৰ পাই আছে গৈ আছে লগতে আৰু ইতিমধ্যে আমি জনামতে তেওঁক টিচাৰ এৱাৰ্ডৰ কাৰণে তাতে বাছনি কৰিছে সিহঁতে এইটো মানে ষ্টেমৰ তৰফৰ পৰা দিয়া যাব তেওঁৰ উৎকৃষ্ট কাৰ্যৰ কাৰণে